নমস্কার ছাত্র ছাত্রী সকল এজি মেজ জ্ঞানৰ আন এটা ভিডিঅলৈ তোমালোক সকলোকে স্বাগতম জনাইছো আজি মই এক্সারসাইজ 7.3 3 নম্বৰ কোৱেশ্চন ৰূপে ডিসকাস কৰিম ইয়াৰ জাস্ট আগৰ ভিডিঅট মই 1 নম্বৰ আৰু 2 নম্বৰ কোৱেশ্চন ডিসকাস কৰিছো ডেসক্রিপচনত মই লিংকটো দিছো তোমালোকে তাৰ পৰা চাব পাৰিবা এটা 3 নম্বৰ কোৱেশ্চনটো আমাৰ কি আছে এটা ত্ৰিভুজৰ ABCৰ এটা ত্ৰিভুজ ABCৰ দুই বাহু AB আৰু BC আৰু মধ্যমা AM যথাক্রমে আন এটা ত্ৰিভুজ PQR দুই বাহু PQR আৰু QR আৰু মধ্যমা PN ৰ সমান তাৰ মানে কি কৈছে ABCৰ AB আৰু PQR ৰ PQ ডাল সমান ABCৰ BC এই গুটে BC ডাল এডালে ইয়াৰ QR ডালে সমান তাৰ পিছত আৰু ABCৰ মধ্যমা AM ডাল ইয়াৰ PN ডালৰ লগত আমাক সমান বুলি দিয়া আছে আমি প্ৰথমতে কি দেখাব লাগে ত্ৰিভুজ ABM এই ত্ৰিভুজটোৱে এই ত্ৰিভুজটো আমি সমান বুলি আমি দেখাব লাগে তাহলে আমি প্ৰথমতে কি দিয়া আছে এক নম্বৰ কোৱেশ্চনটো AB ইকুৱেল PQ মানে তাৰ পিছত কি দিয়া আছে AM ইকুৱেল PN বুলি আমাক দিয়া আছে তাৰ পিছত কি দিয়া আছে আমাক BC ইকুৱেল QR BC ইকুৱেল QR দিয়া আছে মানে তাহলে আমি BC জায়গা আমি কি লিখিব পাৰিম BC জায়গা আমি BM প্লাস CM লিখিব পাৰিম মানে আৰু QR জায়গা আমি QN প্লাস RN BM প্লাস CM হলে BC QN প্লাস RN হলে QR এতিয়া BM ডালে CM ডালে সমান হ'ব আৰু QN ডালে এডালে সমান হ'ব এডালে সমান তো কানে কি লিখিম আমি BM প্লাস BM ইয়াত লিখিব পাৰিম QN প্লাস QN কেলে লিখিলো কাৰণ কি হয় BCৰ ওপৰত AM মধ্যমা তেকে কি হ'ব BM ইকুৱেল CM হয়নে সেইটো কাৰণে মই CM ৰ জাগাত মই BM লিখি দিছোঁ আকৌ কি দিছে এইটো QR ৰ ওপৰত PN মধ্যমা তেকে আমি কি লিখিম QN ইকুৱেল RN সেইটো কাৰণে আমি এই RN ৰ জাগাত মই QN QN লিখি দিছোঁ তে কি হ'ব BM হলে 2BM ইকুৱেল 2QN দুই দুই কেনসেল কৰি লিখি লিখি BM ইকুৱেল QN BM টো QN এ সমান એટલે আমি কি কবলা এতিয়া ABM টো PQN টো আমি সর্বসম বলি আমি প্রমাণ কৰিব লাগে তাৰ কাৰণে আমি কি কৰিম ত্ৰিভুজ ABM আৰু ত্ৰিভুজ PQN ৰ পৰা PQN ৰ পৰা কি সমান হ'ব ABM ৰ AB ডাল PQN ৰ PQ ডালৰ লগত সমান ঠিকই তাৰ পিছত ABM ৰ AN ডাল PQN ৰ PN ডালৰ লগত সমান এই দুটা আমাক দিয়াই আছে দুটাতে মই লিখি দিও দিয়া আছে বুলি তাৰপিছত ABM ৰ BM ডাল PQN ৰ QN ডালৰ লগত সমান মই অলৰেডি প্ৰমাণ কৰিলোঁ হয়নে এটো মই প্ৰমাণ কৰিছোঁ নহয় ইয়াত প্ৰমাণ কৰা হ'ল এতেকে ত্ৰিভুজ ABM সৰ্বসম ত্ৰিভুজ PQN হৈ গ'ল কেলে হ'ল কি এডালো বাহু এইডালো বাহু এইডালো বাহু তেতিয়া আমি শর্তটো আমি কি লিখিম বাহু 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 সর্বসমতা শর্ত এটা আমাৰ এক নম্বৰ কোৱেশ্চন দুই নম্বৰ কোৱেশ্চনটো মই ইয়াতে কৰি দিছোঁ ত্ৰিভুজ ABC সৰ্বসম ত্ৰিভুজ PQR কিছুমতে আমি প্ৰথমতে ত্ৰিভুজ ABC আৰু ত্ৰিভুজ PQRৰ পৰা ABCৰ AB ডাল PQRৰ PQ ডালৰ লগত সমান ABCৰ BC ডাল PQRৰ QR ডালৰ লগত সমান দুইটাই আমাক কি আছে দিয়া আছে আৰু কি সমান হ'ব এই কোন বিটোৱে কোন কিউটোৱে সমান হ'ব কোন বি ইকুৱেল কোন কিউ
হয় না ABC কোন বিন্দু PQ এর কি কোন সমান হবে কেলে সমান হবে কারণ যেহেতু ত্রিভুজ ABM সর্বসম ত্রিভুজ PQ এন এই ত্রিভুজটো এটা হচ্ছে সর্বসম হওয়ার লগে লগে এটো কোন সমান আমি ইয়াত অলরেডি ABM তে PQ এন তে সর্বসম বলে প্রমাণ কৰিছো নহয় এটো কারণে কোন বিটা কোন কিউতে তা অনুরূপ কোন কারণে সমান হল এটাকে কি হলগে ত্রিভুজ ABC সর্বসম ত্রিভুজ PQ আর এবা ছোটটো কি হবো বাহু এজুর দুজুর এটো কোন পালন হয় এখানে কি হবো বা কু বাবা বা বাবা কুল কি হবো ছোট মত এটো আসলে আমার 3 নম্বর কোশ্চেন তো সাই নম্বর কোশ্চেন তো আমার কি আছে যে BE আৰু CF এটা ত্রিভুজ ABC দুডাল সমান উন্নতি হল সর্বসমতা অবাবিধি ব্যৱহাৰ কৰি প্ৰমাণ কৰা যে ABC টো ত্রিভুজটো সমদ্বিবাহু হয় আমাক কি কৈছে BE আৰু CF এটো ত্রিভুজ ধৰিলো মই ABC BE আৰু CF BE এডাল উন্নতি হয় নহয় এটো কাৰণে 90 ডিগ্ৰী 90 ডিগ্ৰী কোণ কৰি থাকিব হৰে উন্নতি দিলে হৰে ভূমিৰ লগত হৰে 90 ডিগ্ৰী 90 ডিগ্ৰী কোণ কৰি থাকে আৰু এডাল CF এডাল 90 ডিগ্ৰী 90 ডিগ্ৰী কোণ কৰি থাকিব দুইডাল কি কৈছে আমাক সমান বুলি দিয়া আছে এডাল এডলে সমান হয় সর্বসমতাৰ হ বা বিধি ব্যৱহাৰ কৰি প্ৰমাণ কৰা যে ABC টো সমদ্বিবাহু তাৰ মানে আমাক এডালে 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 আৰু এডালে আমাক সমান বুলি প্ৰমাণ কৰিলে দুইটা গুটে ত্ৰিভুজ কি হৈ যাব সমদ্বিবাহু হৈ যাব জি ত্ৰিভুজৰ দুডাল বাহু সমান হয় তাকে আমি সমদ্বিবাহু ত্ৰিভুজ বুলি কওঁ তেতিয়া আমি হ অবা বিধি ব্যৱহাৰ কৰি কৈ লৈছোঁ তাৰমানে সমকোণ প্ৰতিভুজ আৰু বাহু বিধিটো ব্যৱহাৰ কৰি আমাক এটা সমদ্বিবাহু বুলি আমি প্ৰমাণ কৰিব লাগে প্ৰথমতে আমি কি কৰিম এই BFC আৰু BFC আৰু CEB বা BCF আৰু CBE দুইটা ত্ৰিভুজৰ ওপৰত আমি দুইটা ত্ৰিভুজ আমি সর্বসম বুলি প্ৰমাণ কৰি লওঁ কেনেকৈ প্ৰমাণ কৰিম এডালে এডালে সমান এডাল অতিভুজ হ'বগে এটো কোনে সমকোণ সমকোণ অতিভুজ আৰু বাহু সমান হ'লে দুইটা ত্ৰিভুজ সর্বসম হ'ব সেইটো কাৰণে এই কোণটোৱে এই কোণটো সমান হ'ব কৰাৰ লগে লগে এডাল এডাল সমান হ'ব তাৰ প্ৰথমে আমি কি কৰিম দিয়া আছে কি কি দিয়া আছে BE ইকুৱেল CF দুডাল সমান উন্নতি দুডাল সমান উন্নতি উন্নতি হোৱাৰ লগে লগে সদায় 90 ডিগ্ৰী কোণ কৰি থাকিব ভূমিৰ লগত হ বা মানে সমকোণ অতিভুজ বাহু বিধি মতে প্ৰথমে কি লিখিম ত্ৰিভুজ BFC আৰু ত্ৰিভুজ CEBৰ পৰা কি কি সমান হ'ব কোণ BFC ইকুৱেল কোণ CEB ইকুৱেল 90 ডিগ্ৰী এইটো কোণ এইটো 90 ডিগ্ৰী কাৰণ সমান উন্নতি নহয় জানো সেইটো কাৰণে দুইটা কোণ কি হ'ব 90 ডিগ্ৰী হ'ব দুইটা কোণ তাৰপিছত BC ইকুৱেল BC BC টো দুইটাতে আছে BFC টো BC আছে CEB টো BC আছে BFC হ'লে এইটো কোণ BC আছে আকৌ CEB হ'লে এইটো কোণ তাতো এই BC ডালে আছে সেইটো কাৰণে আমি ইয়াত কি লিখিম সাধাৰণ বাহু আকৌ কি হ'ব বি ইকুৱেল চি এফ এইটো আমাক দিয়া আছে বি ইকুৱেল চি এফ এইটো কি আছে আমাক দিয়া আছে এতেকে আমি কি গম পালোঁ এতেকে ত্ৰিভুজ বি এফ চি ইকুৱেল ত্ৰিভুজ কি হ'ব চি ই বি চোৱাচোন এইটো সমকোণ বিচিডাল অতিভুজ সমকোণৰ সদায় বিপৰীত বাহুডাল সদায় অতিভুজ হয় এইটো সমকোণৰ বিপৰীত বাহু এডাল এডাল অতিভুজ হয় আৰু এডাল এডালে বাহু হ'ল তেনে আমি চৰ্তটোকে লিখিম সৰ্বসম ত্ৰিভুজ চি বি তেখেতৰ চৰ্ত লিখিম হ অ বা বিধিমতে বা চৰ্তমতে যিটি কথা দিছিলে হ'ল সমকোণটো বিপৰীত বাহু বাহুডাল সদায় অতিভুজ সেইটো কাৰণে বিচি ইকুৱেল বিচিডাল আমি কি ধৰিলোঁ মানে অতিভুজ হ'ব বি ই আৰু চি এফডাল বাহু হ'লগৈ আৰু এইটো হ'লগৈ সমকোণটো এতেকে দুইটা ত্ৰিভুজ সৰ্বসম হোৱাৰ লগে লগে আমি কি গম পালোঁ কোণ বি ইকুৱেল কোণ চি বি এফ চি ত্ৰিভুজৰ বি এফ চিটো যিহেতু কোণ আৰু
CB dibuja ekon tu dua jagon homan. Jadi kita mungkin lihat CP, CT. Hua loga loga kun bikel kun si hua loga B kuno B kuno bahu AC. Eteke AC equal AB. Jadi kita mungkin lihat homot di bahu dibuja. Homot di bahu dibuja. Kalau dibuja lebih lama hobo dibuja. Homan bahu B kuno bahu homan. Dibuja. Homan bahur biporit kunbur haitu homan kunor biporit bahur sorry itu ulta hai gua homan kunor biporit bahur kan kun kita pra ami uliasu bahur gitu homan kunor biporit bahupur homan kami jadi AC ku lebih palu ya teke kihobo ABC ya ta teke ABC ya ta homoti bahu libhuz itu lagi amat sign number question pas tombo question tomar kia se ABC ya ta homoti bahu tibuz jod AB equal AC A B C ta homo dibawa dibuja itu A B C jod A B dale A C dale homan hoy A P lombo B C A P lombo B C ngoboyo kung gese kun B T o kun C T ame homan bulu lekha bola gae lan kono lekini kim solution dia ase A B equal A C bulu mang dia ase দেখা বল লাগে দেখুয়া বল লাগে কোন বি কোন কোন সি তে কোন বিতে কোন সি তে দেখাবলে হলে আমি এটু দিছি এটু দিছি আমি হব হম পান তো বলিব তে আমি তার আমি অনুকম কবি না সমান বলি গম এই হেতু আমি কি লিখিম ত্রিভুজ এ পি বি আর ত্রিভুজ এ পি সি পড়া কি কি মান হব এ বি ইকুয়াল এ সি দিয়া আছে अब सब क्या होगा कून ए पी बी इक्वल कून ए पी सी इक्वल 90 डिग्री कारण लंबो बोली दिया से कारण 90 डिग्री हो देता से तब सब ए पी इक्वल ए पी आधारण बाहो ऐसे के त्रिभुज ए पी बी और को हम त्रिभुज ए पी सी क्या होगा बाहो बाहो कून বা উ বা শর্ত মতে এতেকে কি হব কোন বি ইকুয়াল কোন সি যেটা ত্রিভুজে যদি হব হয় এটা কোন এটা সমান হব বেগত আমি কি লিখিম সি পি সি এটা আসলে আমার পাঁচ নম্বর কোয়েশনটো